নমস্কাৰ, মই দীপাংকৰ বৰা। আপোনালোকে চাই আছে কৃত্ৰিম মাইণ্ড আছাম। বন্ধুসকল, মোৰ আজিৰ ভিডিঅ'টো স্পেচিয়েলি চেলফি লভাৰসকলৰ কাৰণে। যিসকলে চেলফি মাৰি ভাল পায় বা ঘৰতে এনিটাইম চেলফি মাৰি থাকে, তেওঁলোকে হয়তো বহুতে এটা কথা নাজানে, চেলফি মাৰোঁতে সদায় মোবাইলটো জাষ্ট আপোনাৰ এইটো ছিষ্টেম, আপোনাৰ মানুহৰ এক ছাইডটো নোলায়। মই কিন্তু আজি আপোনাক, কিছুমানে হয়তো নাজানে কিছুমানে জানে, এটা চেলফি মাৰিবলৈ আপুনি চেলফি হেডফোনৰ লগতো মাৰিব পাৰে। সেইটো আপুনি গম পায়নে নাপায় নাজানো, কিন্তু যদি নাপায় তেতিয়াহ'লে মোৰ ভিডিঅ'টো চাই আপোনাৰ লাভ হ'ব। যদি গম পাই বাৰু লাভ নহয়, এইটো কিন্তু পুৰণা মোবাইল, এইটোত কাম কৰে নে নকৰে নাজানো, এইটোত নকৰিব, এইটো এইটো চেলফিয়ে নাই কিবা কাম কৰিব, হয় নহয়? যদি আপুনি যদি হেডফোনডাল লগাই পেলাই যদি আপুনি এইটো যিটো এইটো ফোন ৰিচিভ কৰা কথা, এইটো চুইচ এইটো বটনটো টিপে আপোনাৰ চেলফি অট'মেটিক ক্লিক হ'ব। গতিকে সৰু কথা, মই বোলো এইটোকে বহুতে নাজানে, মই বেলেগতো নাজানো, মই গম পোৱা বেছিদিন হোৱা নাই, সেইকাৰণে বোলো কিছুমানে হয়তো গম পাবও পাৰে। আপুনি হেডফোন লগাইও চেলফি মাৰিব পাৰে, আপুনি হেডফোনটো লগাই মোবাইলটো আঁতৰৰ পৰা মাৰিলে আপোনাৰ ফুল বডিটো কভাৰ কৰিব পাৰে। গতিকে এইটোকে কওঁ বুলি ভিডিঅ'টো বনালোঁ আৰু, বেয়া নাপাব আৰু, যদি ভাল পায় আৰু ব্যৱহাৰ কৰিব। নমস্কাৰ, বাই বাই।